কিছু সময় বাণিজ্যিক বিরতির পিছত আমি উভতি আহিছো আজির জনমতৰ পৰৱৰ্তী অংশলৈ। ইতিমধ্যে আপোনালোকে গম পাইছে আজির জনমতৰ অতিথি প্ৰদ্যুৎ বৰদলৈ, প্ৰাক্তন মন্ত্রী তথা বৰ্তমানৰ নগাঁও লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈৰ লগত আমি কিছু কথা পাতি আছো। এটা এটা নির্বাচন জয় হবৰ কাৰণে কেতিয়াবা একো একোখন ট্রাম্প কাৰ্ড লাগে, আপোনাৰ ট্রাম্প কাৰ্ড কি হ'ব? মোৰ ট্রাম্প কাৰ্ড একো নাই, সঁচা কথা কৈছো মই তোমাক। মই এইটো নহয় যে কিবা কাৰোবাক তেনেকৈ কিবা বাসুপাত প্ৰস্তুত কৰি অস্ত্ৰ কৰি পেলাই তেনেকৈ থৈছোঁ। মই প্ৰবেবলি এই ক্ষেত্ৰত অলপ অল্ড স্কুল পলিটিচিয়ান নেকি, মই যাম জনতাৰ ওচৰলৈ আৰু মোৰ কথাখিনি কম। আপোনাক কি কাৰণে ভোট দিব লাগিব? বিজেপিক নিদি মই ধৰি লৈছো, তাততো আপোনাৰ AIUDFৰ লগত কণ্টেষ্ট নহয়, আপোনাৰ লগত বিজেপিৰ হেৰি হ'ব। দলটোৰ যিটো আধিপত্য, এই 20 বছৰ ধৰি তাত বিজেপি পদুম ফুলক ভোট দি আছেতো, এইবাৰ সেই পদুম ফুলক আপুনি পরাজিত করে যদি তাত আপনি জিকিবলগিয়া হয় তেনহলে হাতৰ পক্ষলে আনিবলৈ আপনি কোনগিটা ইস্যু লব, যে কংগ্রেসক কিয় দিব লাগিব, আপোনাক কিয় দিব লাগিব ভোট? মোর মতে 20 বছর রাইজে দেখি আহিছে এই রাজনীতিয়ে তেওঁলোকক, বিজেপির রাজনীতিয়ে তেওঁলোকক কিমান দূর আগুয়াই লৈ গৈছে। আৰু সদায় এতিয়া অবশ্যে তেওঁলোকে এই ধর্মীয় বস্তুটো আৰু বেছি কৰিবলৈ আৰম্ভ কৰিছে, কিন্তু সদায় এইটোৱে আমাৰ মৌলিক সমস্যাবিলাক সমাধান নকৰে। এতিয়া উদাহৰণস্বৰূপে মই তোমাক কওঁ, শুনা, নগাঁও সমষ্টিত কিছুমান মৌলিক সমস্যা আছে, কিন্তু এই ধর্মীয় মেরুকরণৰ ৰাজনীতিয়ে সেইবিলাকক ম্লান কৰি ৰাখে, সদায় পিছত লুকুৱাই ৰাখে। সেইবিলাকে আজি কৃষক শ্রেণীটো, আজি কৃষক শ্রেণীটো আমাৰ অসমৰ যিবিলাক প্ৰগতিশীল খেতিয়ক আছে, প্রগতিশীল খেতিয়কৰ এটা বৃহৎ অংশ নগাঁও সংসদীয় সমষ্টি আছে, মৰিগাঁও জিলাতে হওক, নগাঁও জিলাতে হওক, আনকি হোজাই জিলাতো হয়, এই খেতিয়কবিলাকৰ অৱস্থা খুব খুব বেয়া হৈছে তেওঁলোকৰ। তেওঁলোকৰ এতিয়া বহুতে তাত কি কৰে, তাত বেলেগ বেলেগ ধৰণৰ আছে, মই আচৰিত হৈছো। তাত এতিয়া তাঁতি আছে, আমাৰ গামোচাবিলাক যে বয়, আমাৰ জাগীৰোড সমষ্টিৰ একাংশ আছে, সব বাঙালী হিন্দু, এই যে তাঁত বয়, গামোচা বয় যে আমাৰ, মই পৰহিদিনাখন গৈছিলো, এই তাঁতি যিসকলে আমাৰ শাল লৈ পেলাই হেৰি কৰে, অকল অসমীয়া গামোচা বয়, বাঙালী হিন্দু তেওঁলোক গোটেইবিলাক, কিন্তু তেওঁলোকৰ তেওঁলোকে মানে অকল ৰুৱে এনেকে হেৰি কৰে, গামোচা উলিয়াই, কিন্তু তেওঁলোকে যিটো তাৰ পৰা যিটো জীৱিকা নিৰ্বাহৰ উপায়ৰ কাৰণে তেওঁলোকে যিখিনি তাত ৰেমুনাৰেটিভ প্ৰাইচ পাব লাগিছিলে সেইখিনি নাপায়। মৎস্যজীৱী মানুহ আছে আমাৰ বহুত, মৎস্যজীৱী মানুহখিনিকে মানুহে কোনোবাতে পেটে ভাতে খাই আছে, ঠিক তেনেকে কৃষকবিলাকৰ অৱস্থা খুব বেয়া। তেওঁলোকে বিভিন্ন ধৰণৰ শাক পাচলিয়ে হওক, তামোল পাণেই হওক, বা বিভিন্ন ধৰণৰ খাদ্য শস্য বা এনেকুৱা ধৰণৰ উৎপাদন কৰে, কিন্তু বজাৰত তেওঁলোকৰ কানেক্টিভিটিটো একেবাৰে দুৰ্বল, তেওঁলোকে কোনোমতে চলি আছে, পেটে ভাতে খাই চলি আছে। গতিকে এইবিলাক বস্তু তেওঁলোকৰ মৌলিক সমস্যা। আৰু আটাইতকৈ মৌলিক সমস্যা আৰু এটা আছে, মই সৰু কথা এটা কওঁ, বহুতে নাজানে অসমৰ, যে আমাৰ মৰিগাঁও জিলা আৰু নগাঁও জিলাত আমাৰ যে বহুত ল'ৰা, অসমীয়া ল'ৰাই যে আজিকালি ছিকিউৰিটি এজেঞ্চিবিলাকত কাম কৰে, যিবিলাকে ছিকিউৰিটি গাৰ্ড হিচাপে ছিকিউৰিটি এজেঞ্চিবিলাকে আহি পেলাই লৈ যায়, আটাইতকৈ বেছি ৰিক্ৰুটমেণ্ট হয় মৰিগাঁও জিলাৰ পৰা আৰু নগাঁও জিলাৰ পৰা, বহুতে নাজানে। কিন্তু এই ছিকিউৰিটি এজেঞ্চি কৰিবলৈ যায় তেওঁলোকে বেছিভাগ, আজি প্ৰায় বহুত, মই আনুমানিক এটা মই হিচাপ কৰিছো এতিয়া, প্ৰায় নাই নাই বুলি কৈ 2.5-3 লাখমান ল'ৰা ছোৱালী কম ল'ৰা মৰিগাঁও আৰু নগাঁও আৰু অলপ হোজাই জিলাতো আছে বা অন্য কলিয়াবৰ সেইটো ছাইডেও আছে, বাহিৰত গৈ পেলাই কাম কৰি আছে। তেওঁলোকে 6,000-8,000 টকা দৰমহা পায়, ATMবিলাক যে এনেকে গাৰ্ড দি থাকে বাহিৰত, ছিকিউৰিটি এজেঞ্চিবিলাকে লৈ যায় তেওঁলোকক। এতিয়া কি হৈছে, দেশৰ অৰ্থনৈতিক অৱস্থা কোঙা হৈ গৈছে বহুত ক্ষেত্ৰত, এতিয়া বহুত ল'ৰা ঘূৰি আহিছে, কাৰণ আগতে চেন্নাই টেন্নাই এইবিলাকত কাম কৰি আছিলে, বেংগালোৰত কাম কৰি আছিলে, তেওঁলোকৰ তাত এতিয়া এজেঞ্চিবিলাকৰ তেওঁলোকৰ কণ্ট্ৰেক্ট শেষ হ'ল, নতুনকৈ কণ্ট্ৰেক্ট ৰিনিউ হোৱা নাই, বহুত ঘূৰি আহিছে। আৰু ঘৰে ঘৰে নিবনুৱাৰ সমস্যাটোৱে এটা দৈত্যৰ আকাৰ লৈছে এতিয়া, নগাঁও সংসদীয় সমষ্টি নহয় অসমতে, কিন্তু নগাঁৱত বেছিকে। গতিকে এইবিলাক সমস্যা এতিয়া এতিয়া বাঢ়ি অহা যিটো নিবনুৱা সমস্যা আমাৰ নগাঁও সংসদীয় সমষ্টিত, এই ল'ৰাখিনিক উঠি অহা প্ৰজন্ম, এইবিলাকৰ বয়স কিমান, এইবিলাকৰ বয়স 20 বছৰৰ পৰা 32 বছৰ,
কিছুমান কাম করে আছে, ছয় সাত বছর করলে ঘুরে আইছে, এটা এটা জীবিকা নির্বাহের কোনো উপায় নাই। এইবিলাকর যদি মই কণ্ঠস্বর হব নোৱাৰো বা এইবিলাকর ব্যক্তিত্ব বিকাশ বা এইবিলাকর জীবিকা নির্বাহর যদি মই কিবা এটা স্কিল ডেভেলপমেন্ট বা এনেকা ধরনের নিষ্ঠার সঙ্গে মানে কিনা করব নো, মই লোকসভার সদস্য হওয়া তেওঁলোকৰ প্রতিনিধি হওয়ার মোৰ কোনো অধিকার নাই। এইবিলাক মৌলিক সমস্যা আছে তাত, কিন্তু এইবিলাক গোটেই মৌলিক সমস্যাবিলাক তেওঁলোকে কি করেছে, এই হিন্দু মুসলমান অমুক তমুক করে ঢাকি রাখিছে, কিমান দিন ঢাকি রাখব এইবিলাক? এই মৌলিক সমস্যাবিলাক আমি সমাধান করব লাগিব, আর মানুহ এটা বুঝি পাইছে। সদায় এনেকে থাকলে তো মানুষের পেটর ভোক নুবুঝে। আপনার কারণে আপনি যেখানে কথা কৈছে এখানে প্রদ্যুৎ বরদলে কোয়া কথা হিসাবে ঠিকই আছে, কিন্তু নগাঁওর লোকসভা সমষ্টির এনেকুৱা কিছু মানুষের মই ব্যক্তিগতভাবে কথা পাতিছো, কিছুমান ধরক বিজেপির মানুষ, কিছুমান কোনো দলের মানুষ নহয়, বহুতেই কৈছে যে প্রদ্যুৎ বরদলৈ বাহিরের মানুষ হল, গতি নগাঁও লোকসভা সমষ্টির অন্তর্গত মানুষ নহল, যেটার কারণে ক্ষতি করব বা আমি মানি লোলে অল্প টান পাম, এনেকাকে কিছু কৈছে। আর আপনি চাগে গমেই পায় বিজেপির বহু নেতায় কৈ আছে বা সোশিয়াল মিডিয়াতো আপনার লোকেল প্রার্থী নহয় বলে কই বহুতেই কিয় গ্রহণ করব প্রদ্যুৎ বরদলৈ। আর মার্ঘেরিটাত ভাস্কর শর্মার লগত হারি আহিছে, হারি যাওয়া এজন প্রার্থী আকৌ ইয়াত নগাঁওত জিকিবলৈ আহিছে এতিয়া, আর বহুতে এনেকাকেও কৈছে যে আপনি মার্ঘেরিটাত আর জীবনলৈ জিকিব নোৱাৰে, যার কারণে আপনার একটা সমষ্টি লগা হয়েছে আর আপনি উপায় নাপায় এটা নগাঁওতে আপনি প্রার্থিত্ব দিছে, এনেকেও বহুতে কৈছে। আপনি শুনেছে না নাই নাজানো, আপনি বেয়া নাপাব, মই যেটো শুনেছো মই শুনেছো কারণে আপনার খোলাকে কৈছো। হয় হয়, আপনি এটা এই দুমাহ বা ছমাহর ভিতর এই নটা বিধানসভা সমষ্টিৰে গঠিত এই নগাঁও সমষ্টিটোর আপনি ভূভারস্থ কেতিয়াও আদায় করব নোৱাৰে, সেই মানুষখিনি যেটো কথা কৈছে যে মার্ঘেরিটাক যিজন মানুহে বুজি নাপালে তেওঁ আকৌ এই নগাঁও লোক সমষ্টিটো কেনেকৈ বুজি পাব, তাতে আপনি লোকেল আনলোকেল এই কথাটো আহি গৈছে। না, এইটো কথা নহয়, আসলতে মানুহেও বুজি পায় যে সংসদীয় যিটো ৰাজনীতি, সংসদীয় ৰাজনীতিটো এই ভৌগোলিক ঠেক গণ্ডীর মাজত সীমাবদ্ধ হয়ে না থাকে যে এইখন জেলার ভিতরতে এমপি জন যাব লাগিব বলি ভৌগোলিক সমষ্টি, কারণ সংসদীয় রাজনীতিটো ম্যাক্রো লেভেল বহল ভিত্তিক একটা ওভারভিউ থাকিব লাগে, একটা হেৰি থাকিব লাগে, গতিকে স্বাভাবিকতে সংসদীয় রাজনীতিত সেইকাৰণে মই যিটো কথা কৈছো যে এটা যেনেকে মহে এটা এটা জিগাতে ঘুলিত থাকে তেনেকুৱা বস্তু নহয়, ঠেক গণ্ডীর মাজত সীমাবদ্ধ হয়ে না থাকে বা পুঞ্জীবদ্ধ হয়ে না, সেটো আমি সেটো আমি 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 সেটো বরদলৈ ডাঙৰীয়া সেটো যিখিনি এডুকেটেড মানুহ, যিখিনি খবর রখা মানুহ, রাজনৈতিক সচেতন তেওঁলোকে জানে, কিন্তু যিখিনি একেবাৰে তলৰ লেভেলৰ মানুহ সেখিনি নাজানে। মই এটো কথা কব গৈছো, এইটো বিজেপিৰ অপপ্রচার, আর বিজেপির একটা চ্যানেল আছে, আমার হিমন্ত বিশ্ব শর্মার মালিকাধীন একটা চ্যানেল আছে, সেই চ্যানেলটোৱে বেছি কৰিছে তেওঁলোকে, কিন্তু তেওঁলোকৰ ভণ্ডামিটো চোৱা তুমি, তেওঁলোকৰ ভণ্ডামি আসলতে এই চ্যানেলটোৰ মালিক হল হিমন্ত বিশ্ব শর্মা, হিমন্ত বিশ্ব শর্মার ঘর হল ইষ্ট গুৱাহাটীত, তেওঁ দেখোন জালুকবাৰীত উঠিছে, আর এইবার দেখোন তেওঁ দরখাস্ত করলে তেজপুৰত, আজি যদি সেইটো বেলা কথা যে হাইকমান্ডে তেওঁলোকৰ হাইকমান্ডে তেওঁক টিকেটটো নিদিলে, দিয়া হলে তেওঁ চালানী মাছ হল হেতেন নাই তেজপুৰৰ কাৰণে, অন্য কথা বাদ দিলো, ভাৰতৰ প্ৰধানমন্ত্ৰীজন যিজনে গুজৰাটৰ, তেওঁ দেখোন ইমান দূৰলৈ হাজাৰ হাজাৰ কিলোমিটাৰ গৈ পেলাই উত্তৰ প্ৰদেশৰ বাৰাণসীক প্ৰতিনিধিত্ব কৰিছে, লালকৃষ্ণ আদবানী এইবাৰ বছৰ তেওঁক টিকেট নিদিলে, তিনিটা দশক দিল্লীত থকা মানুহজনে গান্ধীনগৰৰ পৰা প্ৰতিনিধিত্ব কৰিছে, আমাৰ ভাৰতৰ বিত্তমন্ত্ৰী অৰুণ জেটলী তেওঁ দিল্লীৰ মানুহ, দিল্লীতে ডাঙৰ দীঘল জন্মগ্ৰহণ কৰা মানুহ, তেওঁ গৈ পেলাই অমৃতসৰত উঠিছিলে গৈ, আজি স্মৃতি ইৰাণী যিগৰাকী একচুৱেলি বাহিৰৰ সম্পূৰ্ণভাৱে দিল্লীত ডাঙৰ দীঘল হৈছে, তেওঁ দেখোন উত্তৰ প্ৰদেশৰ আমেথিক দিছে, বা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া দেখোন ডিব্ৰুগড় চাবুৱা মোৰ ঘৰৰ ওচৰতে, তেওঁ দেখোন কেইবাখন জিলা পাৰ হৈ আহি পেলাই মাজুলীত আহি পেলাই তেওঁ প্ৰতিনিধি হৈছে, তাৰ আগতে লক্ষীমপুৰত হৈছে, তাৰ আগতে ডিব্ৰুগড়ত হৈছে, তেওঁলোক আচলতে চালানী মাছ হবনে নহয় এই চেনেলটোৰ কাৰণে বা বিজেপিৰ আই টি চেলৰ কাৰণে, গতিকে এইবিলাক হল তেওঁলোকৰ সস্তীয়া দুমুখীয়া ভণ্ডামী, এইটো অইন একো নহয়, সাধাৰণ ৰাইজে এইবিলাক প্ৰত্যাখ্যান কৰিব, সেইবিলাক কথাই মানে আপোনাক কোনো ধৰণৰ এইবিলাক হাঁহি উঠা কথা, এইবিলাক প্ৰত্যাখ্যান কৰিব। আৰু এটা কথা কওকচোন, রাষ্ট্রীয় প্রেক্ষাপটত আপনি যেহেতু এজন খুব মানে আপনার স্বপ্ন থকা মানুষ, আপনি মই ভাবো যে আপনি অকল রাজ্যিক প্রেক্ষাপটতে নিজকে সীমাবদ্ধ করে রখাতক আপনি রাষ্ট্রীয় প্রেক্ষাপটতো উজ্বলি উঠিব পৰা আপনার কিছু যোগ্যতা আছে, আপনি হয়তো সেই সুযোগ আর সুবিধাটা পোৱা নাই, এইবার আপনি যাবর কারণে প্রথমবারের কারণে একটা চেষ্টা করেছে, এই মুহূর্তে যদি মই আপনাক কওঁ যে নরেন্দ্র মোদী দ্বিতীয়বারের কারণে আকৌ প্রধানমন্ত্রী হব বলে
বহুতেই ধৰি লৈছে। শেহতীয়াকৈ ৰাষ্ট্ৰীয় সংবাদ মাধ্যমসমূহে যিটো সমীক্ষা চলাইছিল, আপুনি নিশ্চয় খবৰ ৰাখিছে যে প্ৰত্যেকটো সমীক্ষাতেই এন ডি একে আকৌ চৰকাৰ গঠন কৰাৰ দিশত মানে সমীক্ষাবিলাকে এটা ৰায় দিছে। তাৰ তুলনাত কিন্তু কংগ্ৰেছ বা ইউ পি এক বহুত পিছত আসন দিছে। যদি সেইটো হয় তেনেহ'লে কি ৰাহুল গান্ধী এইবাৰ আকৌ আপোনালোকে যিধৰণে ভাবিছে কংগ্ৰেছৰ নেতৃত্বত বা ৰাহুল গান্ধী প্ৰধানমন্ত্ৰী হ'ব বুলি সেইটো আকৌ আপোনালোক মুখ ঠেকেচা খাব? চোৱা, মই এইটো কথা কিবা তিক্ততাপূৰ্ণ ব্যক্তি হিচাপে মই তেনেকুৱা ধৰণৰ কথা ক'ব খোজা নাই, তিক্ততাৰ পৰা মই কোৱা নাই। কিন্তু তুমি ভালকৈ জানা যে আমাৰ দেশত অকল ধৰ্মীয় মেৰুকৰণেই নহয়, আজিকালি প্ৰত্যেকটো ক্ষেত্ৰতে এই বিজেপি আৰ এছ এছৰ যে তেওঁলোকে সকলো কণ্ট্ৰল কৰি ল'লে, নিয়ন্ত্ৰণ। মিডিয়াটো আজি খুব এক্সেপশ্যন আছে, খুব কম, মানে একেবাৰে যিটো কয় মাইনৰিটি, কিন্তু মেজৰিটি মিডিয়া, নেশ্যনেল মিডিয়া সকলোবিলাক বিজেপিৰ কব্জাত। যেনেকৈ আমাৰ নিউজ চেনেল নিউজ লাইভটো আছে, বিজেপিৰ কব্জাত আছে তেওঁলোকে। গতিকে তেওঁলোকে সদায় তেওঁলোকে এনেকুৱা ধৰণৰ প্ৰচাৰ চলায় যে কংগ্ৰেছটো একো নাই, নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ একচেপ্টেবিলিটি আছে 82%, অমুক পাৰ্চেণ্ট, এইবিলাক কোনে কৰিছে? এইবিলাক টাইমছ নাৱে কৰিছে, টাইমছ অফ ইণ্ডিয়া গ্ৰুপ বা ৰিপাব্লিক টিভিয়ে কৰিছে, বা এইবিলাকে কৰিছে। এইবিলাকতো আমি সকলোৱে জানো। অৰ্ণৱ গোস্বামীটো বিজেপিৰ জেপত সোমাই আছে, আমি সকলোৱে জানো। টাইমছ অফ ইণ্ডিয়া, এইটোতো একেবাৰে খোলা খোলা কথা, গোটেই পুঁজিপতিৰ যিবিলাক চেনেল আছে চব আৰ এছ এছ বিজেপি, মানে নৰেন্দ্ৰ মোদীৰ পক্ষত। গতিকে তেওঁলোকে দিয়া এই ফিগাৰবিলাক আমি বিশ্বাস নকৰো, এক নম্বৰ। দুই নম্বৰ হ'ল যিটো অন্তঃসলীলা প্ৰবাহ হৈছে এতিয়া ভাৰতৰ ৰাজনীতিত, সেইটোৱে সকলোকে আচৰিত কৰিব এইবাৰ 2019 চনত। আমি আশা কৰো অসমৰ ক্ষেত্ৰতো এইটো হ'ব আৰু সমগ্ৰ ভাৰতৰ পটভূমিতো এইটো হ'ব। আমি আশা কৰো যে আমি বিজেপি চৰকাৰখন দিল্লীৰ পৰা উৎখাত কৰিব পাৰিম। নৰেন্দ্ৰ মোদী যিজন, তেওঁৰ আমাৰ ভাৰতবৰ্ষৰ কাৰণে খুব বিপদজনক এজন ব্যক্তি, এজন ভয়ংকৰ বিপদজনক ব্যক্তি, সেইজনক আমি প্ৰধানমন্ত্ৰীৰ গাদীৰ পৰা তেওঁক আমি পদচ্যুত কৰাটো বিচাৰিছো। আমি কাম কৰিছো আৰু এইটো এটা কথা যে 2019 চনৰ নিৰ্বাচনৰ ৰিজাল্ট যেতিয়া ওলাব, আমি আশা কৰো যে কংগ্ৰেছ নেতৃত্বাধীন চৰকাৰ এখন দিল্লীত বহিব। আপুনি এজন সুশিক্ষিত এজন ৰাজনীতিবিদ, নৰেন্দ্ৰ মোদীৰ যিটো ব্যক্তিত্ব, নৰেন্দ্ৰ মোদীৰ যিটো বাকশৈলী, আপুনি নাভাবেনে যে সেই দিশৰ পৰা আপোনালোকৰ ৰাহুল গান্ধী বহু পিছুৱাই আছে বুলি? নিতুমণি, চোৱা, নৰেন্দ্ৰ মোদী এজন খুব ভাল অভিনেতা, তোমালোকে ভালকেই দেখিছা, চবতে দেখিছা। তেওঁ যেতিয়া ক'ৰবালৈ ভ্ৰমণ কৰে, তেওঁ 4-5টা কেমেৰা চাৰিওফালে লৈ যায়। আমাৰ ঢলাশদিয়া ব্ৰিজখন যেতিয়া তেওঁ কৰিবলৈ গৈছিলে, 4টা কেমেৰা তেওঁ লৈ গৈছে, নদীৰ মাজত কোনো মানুহ নাই, তথাপিও কেমেৰাৰ কাৰণে তেওঁ হাত জোকাৰি আছে। গতিকে তেওঁ এজন অভিনেতা আৰু তেওঁৰ যিটো ইমেজ, এইটো কেয়াৰফুলি ইঞ্জিনিয়াৰিং কৰা হৈছে গোটেই হেৰিটো 2014 চনৰ পৰা, আৰু সেইকাৰণে শ শ মানুহে এইটো কাম কৰে। কিন্তু আমাৰ ৰাহুল গান্ধী ডাঙৰীয়া তেনেকুৱা অভিনেতা নহয়। তেওঁ যিবিলাক ৰাজনীতি কৰে একেবাৰে অন্তৰৰ পৰা কৰে। অন্তৰৰ পৰা কৰা ৰাজনীতি আচলতে পিছত গৈ পেলাই অলপ খন্তেকৰ কাৰণে চমকে অলপ মানুহক প্ৰৰোচিত কৰে, কিন্তু পিছত গৈ মানুহে সেইটো বুজি পায়। গতিকে এই যিটো আছে এতিয়া ৰাহুল গান্ধী ডাঙৰীয়া যিটো ৰাজনীতি, মই ভাবো এই যে অলপ সময় লৈছে, কিন্তু তেওঁ সঁচাকে এজন খুব নিষ্ঠাবান আৰু একেবাৰে ডাউন টু আৰ্থ পলিটিচিয়ান। মই তেওঁক বহুতবাৰ পাইছো আৰু মইতো মূৰ্খ নহয়, সঁচা কথা কৈছো, তেওঁ বৰ নিষ্ঠাবান। তেওঁ হয় কিছুমান হয়তো কথা শৈলীত বা কেতিয়াবা চবটো আৰু বাকপটু হব নোৱাৰে, মানুহটো চব আৰু ভাল অভিনেতা হব নোৱাৰে। গতিকে নৰেন্দ্ৰ মোদী এজন ভাল অভিনেতা, অনৰ্গল মিছা কথা ক'ব পাৰে, একেবাৰে সৰ্বশ্ৰেষ্ঠ মিছলীয়া, কিন্তু এজন অভিনেতা। গতিকে সকলোতো আৰু ভাল অভিনেতা হ'ব নোৱাৰে, সেইটোৱে কথাটো। ঠিক আছে, মই আকৌ আপোনাৰ কাষলৈ আহিম। অকণমান সময়ৰ কাৰণে পুনৰ এখেতিয়ে মই বাণিজ্যিক বিৰতি লৈছো, তাৰপিছতে মই জনমতৰ পৰৱৰ্তী অংশলৈ উভতি আহিম।